হেল্ল' ভিডিঅ'টো আৰম্ভ কৰিছোঁ মানে এতিয়া 11:30 বাজি পাৰ হৈ গ'ল আৰু অকণমান সময় আছে 12 বাজি পাৰ হ'বলৈ মানে 12 বজাৰ পাছত মানে 27 তাৰিখ হ'ব তো ভিডিঅ'টো এইকাৰণে ষ্টাৰ্ট কৰিলোঁ ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ মনটো মোৰো খুব বেয়া লাগিছে বাট উপায় নাই যিহেতু নিজৰ কামৰ বাবে সকলোৱে নিজৰ নিজৰ জেগাত মই মোৰ জেগাত আৰু ধুনু ধুনুৰ জেগাত তথাপিও ভাবিলোঁ যে ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ যিহেতু এতিয়া হোলীৰ সময় মানে 25 তাৰিখেও বহুত লোকে হোলী চেলিব্ৰেশ্যন কৰিলে তাৰপৰা 24 তাৰিখেও কৰিলে আৰু 25 তাৰিখেও কৰিলে মানে 25 তাৰিখ কেলেণ্ডাৰত দিয়া আছিলে বাট 25 তাৰিখ পৰহি কমত ধৰিব পৰা মানে নিজে কনফিউজ হৈ গৈছোঁ বাৰু যি কি নহওক মেইনলি মই জানো যে 25 তাৰিখে আছিলে তো চবেই 25 তাৰিখে চেলিব্ৰেশ্যন কৰিলে বাট কোনোবাই যিহেতু হোলীৰ আগদিনাখন আমি বোকা ফাকু খেলোঁ ন তো 24 তাৰিখে গ'ল 25 তাৰিখেও গ'ল 26 তাৰিখে মানে মঙলবাৰ তো মঙলবাৰ যিহেতু আমি আপোনালোকে যদি মোৰ শ্বৰ্ট ভিডিঅ'টো দেখিছে তেন্তে গম পাইছে কেছটো কি হ'ল মানে মোৰ নিজৰে বহুত বেয়া লাগিছে তো মই ভাবিলোঁ যে ভিডিঅ'টো মই কৰোঁ এটা মেমৰিজৰ বাবে হা মানে এটা স্মৃতিৰ বাবে তো মই আপোনালোকৰ লগত এই কথাটো মই শ্বেয়াৰ কৰিবলৈ আহিলোঁ মোৰ বহুত বেছি বেয়া লাগিছে মানে সঁচাকৈ কৈছোঁ একদম জেনিউন কৈছোঁ মোৰ বহুত বেছি বেয়া লাগিছে বহুত বেছি দুখ লাগিছে এইবাৰেই এনেকুৱা এটা সময় আছে আগতো কামৰ বাবে মই আমি বেলেগ বেলেগকৈ থকা হৈছে বাট এইবাৰ 24 তাৰিখেও কোনোবাই ফাকু মানে খেলিলে 25 তাৰিখেও খেলিলে 25 তাৰিখৰলৈকে মই বহুত আশা কৰি আছিলোঁ যে ধুনু তুমি আহিবা কামৰ পৰা আহিবা আৰু এইবাৰ এইটো ট্ৰিপত মানে তাৰ বহুত কিছুমান বাধা বিঘিনিৰ মাজত ট্ৰিপটো গ'ল গৈ আহি আছে ৰাতিপুৱা পাবহি মানে এতিয়া 27 তাৰিখ সোমাব আৰু 12টা ঠিক বজা নাই আৰু কেইমিনিটমান সময় আছে কিন্তু মোৰ একদম সঁচাকৈ কৈছোঁ মোৰ টোপনি ধৰা নাই মোৰ বহুত বেয়া লাগিছে কথাটো এইটো যে চবেই হোলী খেলিছে আৰু মন যায় আৰু এইটো কথা নহয় মন যায় বাট এবাৰ ধুনু মোৰ লগত নাই ধুনু ধুনুৰ কামত কিন্তু সঁচাকৈ কৈছোঁ মোৰ ইমান বেছি বেয়া লাগিছে মই ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ তো হোলী চলি খেলিলোঁ আপোনালোকে শ্বৰ্ট ভিডিঅ'টো চাইছে যদি মোৰ ফ্ৰেণ্ড ৰুমি আহিছিলে ৰুমিৰ হাজবেণ্ড আহিছিলে তো ইহঁতৰো কিবা এটা মানে ঘৰত কোনোবা ঢুকাইছে তেহেঁতিও মানে ৰং চং খেলিব নোৱাৰে বাট মই বহুত জোৰ কৰিলোঁ যে আহিবি অকণমান ওলাই মেলি আহিবি মনটোকে ভাল লাগিব চাম তাৰপাছত কি হ'ল ধুনু বহুত খঙাইছে যে তুমি মোৰ লগত ৰং খেলা নাই হেন তেন এতিয়া মই বুজিছোঁ মোৰো বহুত বেয়া লাগিছে বাট উপায় নাই কামৰ কাৰণে উপায় নাই কিন্তু কথাটো এইটোৱে যে হোলী চলি পাৰ হ'ল এতিয়া 27 তাৰিখ সোমাব আৰু 2-3 মিনিটৰ পিছত 27 তাৰিখ সোমাব মানে বুধবাৰ মানে এই ভিডিঅ'টো হয়তো কেতিয়া শ্বেয়াৰ মানে আপোনালোকৰ মাজত গৈ পাব মই নাজানো দেই সঁচাকৈ কৈছোঁ মই ভিডিঅ'টো মানে একদম হঠাৎ এই ষ্টাৰ্ট কৰি দিলোঁ ৰাতি মানে এতিয়া কিমান সময় হৈছে মই শোৱা নাই মোৰ টোপনি ধৰা নাই আচলতে টোপনি ধৰা নাই বাট ভাবোঁ যে ভিডিঅ'টো ধুনু তুমি চাবা দেৰিকৈ হ'লেও চাবা সঁচাকৈ কৈছোঁ মই তোমাক এৰি কোনো হোলী চোলী খেলাৰ মোৰ হেৰি নাই কিন্তু যিহেতু ঘৰতে সোমাই থাকোঁ সেইকাৰণে মনটো অলপ বেয়া লাগে আৰু মই ৰাতিপুৱাতে কৈছিলোঁ যে অকণমান হোলী চোলী খেলিবলৈ যাম চ' চৰি আৰু ভিডিঅ'টো হয়তো আপোনালোকৰ মাজত দেৰিকৈ যাব বাট মই ভাবিছোঁ ধুনুৰ লগত মই ধুনুক এতিয়ালৈকে ৰং চং একো দিয়া নাই বাট এইটো ট্ৰিপত অকণমান দীঘলীয়া হৈ গ'ল ইছ্যু এটা হ'ল তাৰ লগত তো সেইখিনি আপোনালোকক আৰু নকওঁ দীঘলীয়া হ'ব বাট ভাবিছোঁ ধুনু যিহেতু ৰাতিপুৱা সি এতিয়া আহি আছে আহি ৰাতিপুৱা পাবহি আৰু মোৰ ফ্ৰেণ্ড ৰুমি যিহেতু আহিছিলে দুপৰীয়াৰ সময়ত আমি ওলাই মেলি গৈছিলোঁ অকণমান ৰং চং খেলিলোঁ সিহঁতকো ভাত পানী খুৱাই মেলি ধুনীয়াকৈ আজৰি কৰি মানে 9টা বজাত এতিয়া মানে ৰাতিৰ 9টা বজাত তেহেঁতকো মই বিদায় দিলোঁ তাৰপাছত ইটো সিটো কৰাৰ মাজত সময়খিনি পাৰ হ'ল ধুনুৰ লগত কথা চথা পাতিলোঁ কিন্তু ধুনুৱে ক'লে যে শুই যোৱা সোনকালে কিন্তু মই সঁচাকৈ কৈছোঁ মোৰ একদমেই টোপনি ধৰা নাই মোৰ মনটো খুব এটা অশান্তি লাগি আছে যে সি যে খংটো কৰিছে জায়েজ হয় বাট ছিটুৱেশ্যনটোৱে এনেকুৱা মানে সিও তাৰ কামত ময়ো
কি কম আৰু। চ' সেইকাৰণে খং নকৰিবা আৰু আহা, ভালকে আহা, আমি খেলিম, ৰাতিপুৱা ৰং সানিম। বাট এই ভিডিঅ'টো আপোনালোকৰ মাজলৈ কেতিয়া পাব মই সেইটো নাজানো, বাট মই ভাবিছোঁ যে খংটো কৰিবই, আপোনজনৰ মানে প্ৰথম ৰং নখনাকে বেলেগৰ লগত খেলাটো অকণমান এটা দুখ লাগে, বুজিছোঁ মই, বাট ময়ো নিবিচাৰোঁ যে মোৰ নিজৰ আপোনজনক এৰি পিনে মই বেলেগৰ লগত ৰং খেলিবলৈ যাওঁ। আৰু ধুনীয়েও মোক বহুত বেছি মৰম কৰে, সিও বহুত আশা কৰিছিলে যে প্ৰথম সি ৰং মোক সানিব বা মই তাক ৰং সানিম, তাৰপাছত আমি ৰং মানে কি ফাকু খেলিবলৈ ওলাই মেলি যাম বা অকণমান চাবলৈ ওলাই মেলি যাম আৰু। বাট সিও এনেকৈ কামত ফচিলে আৰু ময়ো এনেকৈ ঘৰৰ ভিতৰত থাকোঁ, সেইবাবে ওলাই মেলি গ'লোঁ আৰু সেইকাৰণে। বাট যি কি নহওক, ৰাতিপুৱা আহি পাব, মই ৰাতিপুৱাৰ চিনখিনি আপোনালোকক দেখুৱাম। তো যিহেতু ধুনু থাকিব ঘৰতে, সি ৰাতিপুৱা আহি গা পা ধুই মেলি শুই যাব, তাৰ সি ৰেষ্টত মানে ৰেষ্ট কৰিব, তেতিয়ালৈকে মই যাম, অলপমান ফাকু চাকু লৈ আনিম। সঁচাকৈ কৈছোঁ মোৰ বহুত বেছি বেয়া লাগিছে, মোৰ বহুত বেছি বেয়া লাগিছে, মই একদম মানে জেনিউন কৈছোঁ, মোৰ ইমান বেছি বেয়া লাগিছে। আৰু ধুনু মোৰ ওপৰত খং কৰিলেও লাভ নাই, তুমি মোক খং নকৰিবা, কাৰণ মই জানো তুমি মোক বিচাৰিছা যে আমিও অকণমান মানে একেলগে আৰু টাইমটো স্পেণ্ড কৰোঁ। বাট মোৰ কোনো ইৰাদা নাই যে তোমাক এৰি প্ৰতিটো কামত মই আগবাঢ়োঁ, প্ৰতিটো কামত প্ৰথম তোমাক মই, তুমি নাথাকিলেও তোমাৰ পৰা পাৰ্মিশ্যন লওঁ বা তুমি থাকিলে তোমাক লগত লৈ হ'লেও যাম। বাট পৰিস্থিতিটো এনেকুৱা যে তুমিও তোমাৰ কামত আৰু মই এনেকৈ ঘৰত আছোঁ আৰু অলপমান ওলাই গৈছিলোঁ, বহুতে ৰং খেলিছে, 24 তাৰিখে খেলিছে, 25 তাৰিখে খেলিছে, বাট 26 তাৰিখৰ দিনটো ওলাই মেলি গ'লোঁ অকণমান চাম বুলি। বাট কোনো ইৰাদা নহয় যে মই তোমাক এৰি পেলাই ৰং ক'ৰবাত খেলিব গৈছোঁ, কিবা কৰিছোঁ। চ' ভিডিঅ'টোতে মই তোমাক কৈছোঁ চৰি, তুমি মোক বেয়া নাপাবা, সঁচাকৈ কৈছোঁ, মই মানে মোৰ ছিৰিয়াছলি কৈছোঁ, মোৰ গাইজ বহুত বেছি বেয়া লাগিছে নিজৰ আপোনজনক এৰি মানে এনেকৈ ৰং খেলিবলৈ যোৱাটো। বাট কি ক'ম আৰু, আৰু ৰাতি এতিয়া ঠিক 12টা বাজিলে চাগে, মই সময়টো কিমান হ'ল ক'ব পৰা নাই। বাট ভিডিঅ'টো মই নোৱাৰি পিনে এই ভিডিঅ'টো বনালোঁ, বাট আশা কৰোঁ ভিডিঅ'টো ধুনীয়া চাব আৰু বুজিব, আৰু খং কৰি যাতে নাথাকে এইটো বিষয় লৈ পিনে সেয়ে। চ' এতিয়া মই শুই যাওঁ আৰু ভিডিঅ'টো একেবাৰে ষ্টাৰ্ট কৰিম ৰাতিপুৱাৰ পৰা। চ' সেয়ে মাজে সময় মানে মাজে মাজে 2টা ক্লিপ দি দিছোঁ, মানে 26 তাৰিখ যোৱাকালি, মানে যোৱাকালি মানে আজিৰ দিনত, আজি হৈ যোৱা দিনটোত, 26 তাৰিখৰ দিনটোত আমি হোলী কেনেকৈ অকণমান খেলিলোঁ আৰু। বাট চবেই খনাখনি কৰিছে, মই ছিৰিয়াছলি মোৰ মনৰ পৰা ইমান বেছি দুখ লাগিছে যে মই বেলেগৰ পৰা ৰং খনাখনি, আৰু তেনেকৈ মোৰ কাৰো লগত মই ৰং খেলা নাই দেই, মোৰ কাৰো সূত্ৰে মই ৰং খনা নাই, যিহেতু ৰুমি মোৰ ঘৰৰে ছোৱালী হয়, তো ৰুমিয়ে লগাইছে, ৰুমিৰ হাজবেণ্ডে লগাইছে, সেয়ে জাষ্ট আমি তিনিওজনে ইজনে সিজনক ৰং সানিছোঁ, বাকী মই কাৰো লগতে খেলা নাই। মোৰ ইমান বেছি মোৰ মুড অফ, তথাপিও নিজৰ মনটো অকণমান ভাল লাগিবৰ কাৰণে ওলাই মেলি গ'লোঁ আৰু হোলী চেলিব্ৰেশ্যন কৰিলোঁ। আৰু আপোনালোকৰ হোলী কেনেকুৱা গ'ল কমেণ্টত জনাব। সেয়ে আৰু ভিডিঅ'টো এতিয়া ইমানতে ৰাখিছোঁ, ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিম আৰু ধুনুক ৰাতিপুৱা ৰং সানিম, তাকো ৰং 2 পেকেট কিনিছিলোঁ, সেয়া সেয়ে ৰাতিপুৱা মই 1 পেকেট ৰং আনিবলৈ যাম আৰু আপোনালোকক দেখুৱাম ধুনুৰ লগত মই হোলী চেলিব্ৰেশ্যন কৰা। চ' সেয়ে এতিয়া ৰাখিছোঁ, একেবাৰে লগ পাম ৰাতিপুৱা। চ' সকলোকে গুড নাইট। হেল্ল' এভৰিৱান, গুড মৰ্ণিং, গুড মৰ্ণিং, সকলোকে গুড মৰ্ণিং জনাইছোঁ। আৰু ৰাতিপুৱাতে শুই উঠিয়ে ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ, যোৱাকালি ভিডিঅ'টো আধৰুৱা হৈ থাকিলে, আজি সম্পূৰ্ণ কিন্তু কৰিম আৰু আপোনালোক সকলোৱে ভিডিঅ'টো কিন্তু অকণমানো স্কিপ নকৰাকৈ শেষলৈকে চাব, কাৰণ প্ৰিয়জনৰ লগত এতিয়ালৈকে ৰং আমি খেলাই নাই, মানে মই খেলা নাই দেই, চৰি মই খেলা নাই, আৰু ধুনু বহুত বেছি খং, আৰু সেইবাবে আজিৰ ভিডিঅ'টোত মই দেখুৱাম ধুনুৰ লগতনো মই কেনেধৰণে ৰং খেলিম আৰু সেয়াকে দেখক। আৰু এইফালে চাওকচোন পম পমটো কিমান ধুনীয়াকৈ শুই আছে, আৰু আপোনালোকে দেখা পাইছে, এয়া চাওকচোন সি পিছে লাহে লাহে ডাঙৰ হৈছে নহয়, সৰুতে সি একদম লগতে আমাৰ লগতে শুইছিলে, এতিয়া ডাঙৰ হৈছে যে সেইকাৰণে তাক অকণমান জেগা বেছিকৈ লাগে, কিমান আৰামছে আয়ো দেহি, মৰম লাগি যায় চাওকচোন।
বলক তেনেহ'লে ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। তাৰপাছত এইফালে হ'ল গধূলি চাহ কাপৰ সৈতে ভিডিঅ'টো আকৌ আৰম্ভ কৰিলোঁ, কাৰণ দিনটোত খুব বেছি ব্যস্ত হৈ আছিলোঁ আৰু ধুনু তাৰ কামত ব্যস্ত হৈ আছিলে। এইফালে দুকাপ চাহ বনাই আনিলোঁ গাখীৰ চাহ মজাকৈ, লগতে কেইটামান ৰিং পাপৰ। ৰিং পাপৰ ধুনুৱে খাই খুব বেছি ভাল পায়, সেইকাৰণে মই আনি ৰাখোঁ যেনিবা, কিন্তু মই নাখাওঁ, খাওঁ নাম মাত্ৰ, কাৰণ দাঁতৰ গুৰিবিলাক ইমান খজুৱাই নহয় ৰিং পাপৰ খালে। বাকী আপোনালোকৰ বাৰু ৰিং পাপৰ কাৰ কাৰ প্ৰিয় কমেণ্টত জনাব। আৰু এইফালে পম্পমক চাওকচোন, ইমান যে লেতেৰা হৈ আছে, সি একদম ফাকুৱা খেলি তাৰ অৱস্থা বহুত বেয়া হৈ আছে। তাক মই মানে গা ধুৱাবলৈ থাকি গ'ল, ধুৱাম কাইলৈ ধুৱাম। কিন্তু আজি যিহেতু 27 তাৰিখ, 27 তাৰিখৰ চিনখিনি আপোনালোকক দেখুৱাই লৈছোঁ, যিহেতু যোৱাকালি ভিডিঅ'টো আৰম্ভ কৰিছিলোঁ 26 তাৰিখে ৰাতি, আজি 27 তাৰিখৰ ৰাতি হৈ গ'ল। আৰু এইফালে চাওকচোন ধুনুৰ লগত থকা ভাইটিটো, তাৰ অৱস্থাটো চাওক। মই লগাই দিলোঁ ফাকুৱা গৈ পিনে, যিহেতু আমাৰ একদম ধুনুৰ লগত একদম বহুত দেৰি, মানে দেৰিকৈ চেলিব্ৰেশ্যন কৰিছোঁ আমি, বহুত টাইমটো পাৰ হৈ গ'ল মানে। আৰু ভাইটিক মই ৰং সানি দিলোঁ ফাকুৱা বুলি, সি ইমানেই বেছি ভাল পাইছে, গোটেই সানি লৈছে নিজে। আৰু এইফালে চাওক, সি মানে বেছিকৈ আৰু মানে পেকেটটো লৈ লৈ পূৰা সানি লৈছে, খুব ভাল পাইছে সঁচাকৈ। এই হোলীৰ সময়ত যদি ধুনু বা ভাইটি দুয়োটা যদি থকাহেঁতেন, সঁচাকৈ কিমান বেছি ফূৰ্তি হ'লহেঁতেন আপোনালোকক মই বুজাব নোৱাৰোঁ। তথাপিও আপোনজন লগত থাকিলে আৰু এটা ভাল লাগে, কিন্তু উপায় নাই যিহেতু, মই কৈছোঁৱে নিজৰ নিজৰ কামত চবেই ব্যস্ত। আৰু এইফালে আমি আহি গ'লোঁ, ভাবিলোঁ এখন এখন ফটো তুলি লওঁ হোলী বুলি, কাৰণ ৰাতিৰ সময় ফটোবিলাক ইমান ভাল নহ'ব বুলি ৰিং লাইটটো মই অন কৰি লৈছোঁ, ফটো মাৰিলোঁ। তাৰপাছত আহিলোঁ কেইটামান বস্তু আনবক্সিং কৰিবলৈ, কিন্তু তাৰ আগতে আপোনালোকক দেখুৱাওঁ, আজি টাউনলৈ গৈছিলোঁ, মা আহিছিলে যিহেতু, মাক লৈ পেলাই টাউনলৈ যাওঁতে মই এটা স্পৰ্টিং কিনি আনিছোঁ পম্পমৰ কাৰণে। ছেম টু ছেম এনেকুৱা এটা স্পৰ্টিং আছিলে, কিন্তু বিশ্বাস কৰক তাৰ মানে পিন্ধাই ৰখাৰ পৰা গায়ব হৈ গ'ল। এতিয়া কোনোবাই খুলি ৰাখিলে নে বেলেগ কুকুৰৰ লগত সি খেলোঁতে টানাটনি কৰোঁতে খোল খাই থাকিলে ক'ব নোৱাৰোঁ। সেইবাবে মই এটা স্পৰ্টিং একদম বিচাৰি বিচাৰি ছেম টু ছেম, মানে 90% ছেম, কিন্তু এটা স্পৰ্টিং তাৰ কাৰণে লৈ আহিছোঁ। আৰু ধুনুক ক'লোঁ যে তুমি পিন্ধাই চোৱা হ'বনে নহয়, আৰু এয়া ধুনুৱে এইফালে তাক পিন্ধাই আছে, লগতে বিহু বুলি মানে জোকাৰি আছে যে বিহুৰ কাপোৰ পম্পমৰ লোৱা হৈ গ'ল অলৰেডি। আৰু এয়া আপোনালোকে দেখা পাইছে, লগতে কেইটামান ফ্লিপকাৰ্টৰ পৰা বস্তু লৈছিলোঁ, সেইকেইটাও আহি পালে। আৰু এটা বস্তু আহিবলৈ আছে, সেইটো মই নেক্সট ভিডিঅ'ত আপোনালোকক দেখুৱাম। ঘৰৰ এটা খুব দৰকাৰী বস্তু, বহুত দিনৰ পৰা ভাবি আছিলোঁ ল'ম কৰিবলৈ, কিন্তু বহুত পুৰণি আগৰ এটা ভিডিঅ'টো মই আপোনালোকক কৈছিলোঁ যে ঘৰৰ কাৰণে এটা বস্তু ল'বলৈ আছে, সেইটো দেখুৱাম। কিন্তু পম্পমৰ স্পৰ্টিংটো প্ৰথমে চাই লওক হৈছে কেনেকুৱা হৈছে, মানে কমেণ্টত জনাব দিয়ে। মোৰ কিন্তু এই কালাৰটো খুবেই প্ৰিয়, ধুনুৰো এনেকুৱা এটা স্পৰ্টিং আছে এইটো কালাৰৰ, আৰু মোৰো আছে কাপোৰ, কিন্তু প্ৰায়ে ফটোবিলাকত সেই কাপোৰযোৰকে পিন্ধো। মানুহে চাগে ভাবিব পাৰে দেই যে মানে কাপোৰ কানি নাই নেকি, প্ৰায় ফটো ভিডিঅ'বিলাকত সেই একেযোৰ কাপোৰে পিন্ধাই দিওঁ, কিন্তু সঁচাকৈ কৈছোঁ কালাৰটো মোৰ খুবেই প্ৰিয়, প্ৰায় সেইযোৰ কাপোৰে আমি পিন্ধোঁ মানে। আৰু এটা আনবক্সিং কৰোঁ, কাৰণ ফ্লিপকাৰ্টৰ পৰা মই ক'লোৱেই আপোনালোকক, দুটা মই বস্তু লৈছিলোঁ, দুটা নহয় তিনিটা, আজি দুটা আহিলে আৰু নেক্সটটো আহিব এটা। এইটো মই এটা পম্পমৰ কাৰণে লৈছোঁ, নেইল কাটাৰৰ এটা ছেট লৈছোঁ, নেইল কাটাৰ আছে, লগতে এই যে আপোনালোকে দেখিছে মানে কি বুলি ক'ম সেইটো মই আচলতে মই পাহৰি গৈছোঁ, আপোনালোকে ধৰিব পাৰিছে দেই। নখ চখবোৰ কটা পাছত যেতিয়া ধাৰ হৈ থাকে অকণমান মানে এনেকৈ ঘঁহি দিলে যে মানে কিনো ক'ম আৰু, বুজাই আৰু এয়া আপোনালোকক দেখুৱাইছোঁ। পম্পমৰ কাৰণে মই এটা নেইল কাটাৰৰ ছেট লৈছোঁ, বাকী সেইটো আপোনালোকক ইমানকৈ নেদেখুৱাওঁ আৰু। তাত এটা কিবা লক ছিষ্টেম থাকে, সেইটো ধুনীয়া মোক শিকাই আছে যেনিবা, এনেকৈ এনেকৈ কৰিবা, এনেকৈ এনেকৈ লকটো খোল খাই যায়। এই আপোনালোকে দেখা পাইছে যেতিয়া ইউজ নহয় তেতিয়া আমি লক কৰি থ'ম, আৰু যেতিয়া ইউজ কৰাৰ সময়ত আমি আনলক কৰি ল'ম, সেয়াকে ধুনীয়া মোক শিকাই আছে। এই আপোনালোকে দেখা পাইছে খুব ধুনীয়া এটা নেইল কাটাৰ, ৰংটো খুব বেছি ভাল লাগিছে, একদম পিংক কালাৰ, পিংক আৰু হোৱাইট কম্বিনেশ্যনৰ হয়, খুব বেছি মৰম লগা। আৰু পম্পমৰ নেইল কাটাৰৰ যোনটো ছেটটো, মানে তাত দুটা বস্তু আছে, নেইল কাটাৰ লগতে আপোনালোকক দেখুৱালোৱে, সেই দুইটা মানে নেইল কাটাৰৰ ছেটটো লৈছে অনলি 200ত, কিমান আছিলে দামটো মই পাহৰিলোঁ, কিন্তু 200 টকাত নেইল কাটাৰ ছেটটো আমি ল'লোঁ। আৰু এইফালে চাওকচোন, ভাবিলোঁ অকণমান চাওঁচোন কি বা কৰে বা ৰিয়েকশ্যনটো কি এনেকুৱা দিয়ে। প্ৰথম প্ৰথম তাক যিহেতু প্ৰথম প্ৰথম নখ কাটিব ল'লেতো সি প্ৰথম ভয় খাবই কি কৰিছে কি নাই, কিন্তু লাহেকৈ সি অভ্যাস হৈ যাব যেতিয়া, তেতিয়া আৰু এনেকুৱা দিগদাৰ নকৰে। আৰু দেখা পাইছেনে এয়া, মানে ভাবিছোঁ যে অকণমান কাটি চাওঁচোন নখটো কিনো কেনে কি কৰে বা কেনেকুৱা এটা ৰেছপঞ্চ দিয়ে, কিন্তু সি খুব বেছি ভয় খাইছে। আপোনালোকে দেখা পাইছে এয়া, খুব বেছি ভয় খাইছে সি, একদম নাৰ্ভাছ হৈ গৈছে কিবা কৰিছে বুলি। তাক এৰি দিছোঁ, এতিয়া আপোনালোকক আহক নেক্সটটো বস্তু মই দেখুৱাওঁ কি লৈছিলোঁ। এইটো পিছে পম্পমৰ কাৰণে আজি মই
স্পৰ্টিং ললোঁ, নেইল কাটাৰৰ ছেটটো ললোঁ, কিন্তু নেক্সটো যিটো আনবক্সিং কৰিম সেইটো মই ঘৰৰ কাৰণে লৈছোঁ, খুব দৰকাৰী হয়। চাই থাকিব আপোনালোকে, লগতে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত কিন্তু জনাবলৈ নাপাহৰিব। ইমান কিউট হয় নেইল কাটাৰটো। এতিয়া আহোঁ আমি শেষৰটো আইটেম আনবক্সিং কৰিবলৈ। ধুনুৱাই কিন্তু এতিয়ালৈকে গম নাপায় গাইজ, সঁচাকৈ কৈছোঁ গম নাপায় যে আচলতে বক্সটোৰ ভিতৰত আছে কি। মই তাক নোপোৱাকৈ অনলাইন অৰ্ডাৰ কৰিলোঁ, কাৰণ খুব বেছি দৰকাৰ হৈ আছিলে। মোৰ ৰুমত ছুইচ বৰ্ড এটাই হয় আৰু কেতিয়াবা কেতিয়াবা খুব বেছি টনাটনি হৈ যায়, দিগদাৰ হৈ যায়। সেইকাৰণে মই এটা বাজাজৰ এক্সটেনশ্যন বৰ্ড অৰ্ডাৰ কৰিছিলোঁ, যিটো মই অফলাইনো ল'ব পাৰিলোহেঁতেন, কিন্তু নিজে বিচৰা মতে আমি নাপাওঁ, সেইকাৰণে অনলাইন ল'লোঁ। আৰু ৱায়াৰডাল হৈছে সম্পূৰ্ণ 5 মিটাৰ দীঘল আৰু দামটো 400 টকাৰ ভিতৰত, মানে 380 টকামান লৈছে। বাকী কালাৰ কম্বিনেশ্যনটো চাওক কিমান ধুনীয়া, মৰম লগা। বাকী আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব।